নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই পেমাজিন গোল্ড এ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই পেমাজিন গোল্ড চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ আৰু ইয়াৰ কোম্পানীটোৰ নাম কি, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, পেমাজিন গোল্ড চিৰাপটো মেনুফেকচাৰ কৰিছে কাইছে ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড আৰু মাৰ্কেটিং কৰিছে এলকেম লেবৰেটৰিজ লিমিটেডে। আৰু এই চিৰাপটো 30 ml পেক হয়। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে পেৰাচিটামল আছে আৰু ইয়াতে এচাইক্ল'ফেনেক আছে। ইয়াতে এচাইক্ল'ফেনেক আছে 50 mg আৰু পেৰাচিটামল আছে 125 mg। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, পামাজিন গোল্ড এ চিৰাপটো সাধাৰণতে অষ্টিঅ'আৰ্থৰাইটিছ, ৰিউমাটয়েড আৰ্থৰাইটিছ আৰু এনকাইলজিং স্পণ্ডাইলিটিছ আদি বেমাৰত ব্যৱহাৰ কৰা হয়। এই পেমাজিন চিৰাপটো জ্বৰৰ চিকিৎসাৰ কাৰণে ব্যৱহাৰ কৰা হয় আৰু এই চিৰাপটো অকল শিশুৰ বাবে ব্যৱহাৰ কৰা হয়। বন্ধুসকলে, পেমাজিন গোল্ড চিৰাপটো যিসকল শিশুৰ অতিৰিক্ত জ্বৰ হয়, শৰীৰৰ বিষ হয়, মূৰৰ বিষ হয়, পানী লগা জ্বৰ হয়, দাঁতৰ বিষ হয় আদি বেমাৰত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো শিশুৰ জ্বৰৰ লগতে শৰীৰৰ বিষ হয়, এনেকুৱা কণ্ডিশ্যনতো এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, যদি কোনো শিশুৰ চাৰ্জাৰী কৰা হয় যাৰ ফলত অতিৰিক্ত বিষ হয়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। এই চিৰাপটো শিশুৰ ওজন আৰু বয়স অনুযায়ী ব্যৱহাৰ কৰা হয়। 1 বছৰৰ পৰা 6 বছৰ বয়সলৈকে আপোনালোকে 5 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰাব অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰাব। বন্ধুসকলে, এই পামাজিন গোল্ড চিৰাপটোৰ ৰিজাল্ট অতি বেছি আৰু এই চিৰাপটো বহুত ভাল কাম কৰে। শিশুৰ শৰীৰত হোৱা যিকোনো ধৰণৰ বিষ, পেশীৰ বিষ, জ্বৰ, মূৰৰ বিষ আদি নিৰাময় কৰাত 100% কাম কৰে। যদি কোনো শিশুৰ এলাৰ্জিক প্ৰব্লেম হৈ থাকে, তেওঁলোকে এই চিৰাপটো কেতিয়াও ব্যৱহাৰ নকৰিব। আৰু এই চিৰাপটোৰ সৈতে আপোনালোকে এণ্টিবায়'টিক চিৰাপ ব্যৱহাৰ কৰিব পাৰে। এই পামাজিন গোল্ড চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ মূৰৰ বিষ, মূৰ ঘূৰোৱা, বমিৰ ভাৱ, পেটৰ বিষ, তীব্ৰ জ্বৰ আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। বন্ধুসকলে, এই চিৰাপটো অভাৰড'জ ব্যৱহাৰ নকৰাব। অভাৰড'জ ব্যৱহাৰ কৰালে আপোনাৰ শিশুৰ লিভাৰৰ সমস্যা দেখা দিব পাৰে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এই চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।